নমস্কার বন্ধু বান্ধৱীসকল, আজি আকৌ এবাৰ আপোনালোকৰ মাজলৈ কিমান অসমীয়া সাধু লৈ আহিছোঁ। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টো ভাল পাব। আজি এক নম্বৰ সাধুটো হৈছে, কি বস্তু আমি হৰুৱাব পাৰোঁ কিন্তু বুটলিব নোৱাৰোঁ। সাধুটো আকৌ এবাৰ কৈছোঁ, কি বস্তু আমি হৰুৱাব পাৰোঁ কিন্তু বুটলিব নোৱাৰোঁ। ইয়াৰ উত্তৰটো বাৰু ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে নিয়ৰ, যি আমি হৰুৱাব পাৰোঁ কিন্তু বুটলিব নোৱাৰোঁ। দুই নম্বৰ সাধুটো হৈছে, তিনি খুঁটাত আমি কৰিলোঁ ভিত, ভৰাই দিলোঁ আমি মোহনবিত, পুখুৰীটোৰ পৰা থৈলাত পৰিল, সৰ্বশৰীৰ আমাৰ জোৰ পৰিল। সাধুটো আকৌ এবাৰ কৈছোঁ, তিনি খুঁটাত আমি কৰিলোঁ ভিত, ভৰাই দিলোঁ আমি মোহনবিত, পুখুৰীটোৰ পৰা থৈলাত পৰিল, সৰ্বশৰীৰ আমাৰ জোৰ পৰিল। ইয়াৰ উত্তৰটো হৈছে ভাত। বাৰু আপোনালোকে ভাবিছিলনে? বন্ধু বান্ধৱীসকল, আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। তিনি নম্বৰ সাধুটো হৈছে, এপতীয়া লাই তাক নহ'লে খাবলৈ নাই। সাধুটো আকৌ এবাৰ কৈছোঁ, এপতীয়া লাই তাক নহ'লে খাবলৈ নাই। ইয়াৰ উত্তৰটো হৈছে টকা, নহয়নে বাৰু বন্ধু বান্ধৱীসকল? চাৰি নম্বৰ সাধুটো হৈছে, পানীৰ মাজত বিনা বাধাই চলিল, বুৰ মাৰোতে কিন্তু তাৰ গা নিতিতিল, এইটো কি আচৰিত জীৱ, গঁৰালত থাকে, বহল ঠোঁটেৰে সি চিকাৰ কৰে। সাধুটো আকৌ এবাৰ কৈছোঁ, পানীৰ মাজত বিনা বাধাই চলিল, বুৰ মাৰোতে কিন্তু গা তাৰ নিতিতিল, এইটোনো কি আচৰিত জীৱ, গঁৰালত থাকে, বহল ঠোঁটেৰে সি চিকাৰ কৰে। ইয়াৰ উত্তৰটো হৈছে আহা। আজি পাঁচ নম্বৰ সাধুটো হৈছে, মোৰ ভাই সি মোৰ লগতেই যায়, কোৱাচোন উত্তৰটো অলপমান ভাবি চাই। মোৰ ভাই সি মোৰ লগতেই যায়, কোৱাচোন উত্তৰটো অলপমান ভাবি চাই। ইয়াৰ উত্তৰটো হৈছে চাটো। ছয় নম্বৰ সাধুটো হৈছে, এনেকুৱা কি বস্তু আছে যিটো যিমানেই বিলাব সিমানেই বাঢ়িব। এনেকুৱা বাৰু কি বস্তু আছে যিটো যিমানেই বিলাব সিমানেই বাঢ়িব। ইয়াৰ উত্তৰটো হৈছে জ্ঞান, জ্ঞান যিমানেই বিলাব সিমানেই বাঢ়িব। সাত নম্বৰ সাধুটো হৈছে, মুৰ্গীয়ে কণী দিয়ে, গৰুৱে গাখীৰ দিয়ে, আপোনালোকে কওকচোন এনেকুৱা কোন আছে যি দুয়োটাই দিয়ে। মুৰ্গীয়ে কণী দিয়ে, গৰুৱে গাখীৰ দিয়ে, আপোনালোকে কওকচোন বাৰু এনেকুৱা কোন আছে যি দুয়োটাই দিয়ে। ইয়াৰ উত্তৰটো হৈছে দোকানী। আঠ নম্বৰ সাধুটো হৈছে, টানি দিলে চুটি হয়, নাটানিলে দীঘল হয়। সাধুটো বন্ধু বান্ধৱীসকল আকৌ এবাৰ কৈছোঁ, টানি দিলে চুটি হয়, নাটানিলে দীঘল হয়। ইয়াৰ উত্তৰটো হৈছে চিগাৰেট। ন নম্বৰ সাধুটো হৈছে, একাপ পানী দুটা ৰং, সেইটো কি বস্তু আমি খাওঁ। একাপ পানী দুটা ৰং, সেইটো কি বস্তু আমি খাওঁ। ইয়াৰ উত্তৰটো হৈছে কণী। দহ নম্বৰ সাধুটো হৈছে, এনেকুৱা কি আছে যিটো শব্দ শুনিলেই ভাঙি যায়। এনেকুৱা বাৰু কি আছে যিটো শব্দ শুনিলেই ভাঙি যায়। ইয়াৰ উত্তৰটো হৈছে টোপনি। আজি এঘাৰ নম্বৰ সাধুটো হৈছে, এনেকুৱা কি তলা আছে যিটো বজাৰত বিক্ৰী কৰা নহয়। এনেকুৱা বাৰু কি তলা আছে যিটো বজাৰত বিক্ৰী কৰা নহয়। ইয়াৰ উত্তৰটো হৈছে বেলতলা। বন্ধু বান্ধৱীসকল, আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। আজি বাৱন নম্বৰ সাধুটো হৈছে, আই ডিঙিত বায়ে ধৰে, খাজে খোপে খাই পৰে, চেলেপ চেলেপ পৰে পানী, মেখেলাতে থয় সানি, কি বস্তু বাৰু।
হাতটো আকৈ বা কৈছো আই ডিঙিত বায়ে ধৰে খাজে খুপে খাই পৰে চেলেপ চেলেপ পৰে পানী মেখেলাতে থয় সানি। ইয়াৰ উত্তৰটো বাৰু ভাবি পালেনে? হয়, ইয়াৰ উত্তৰটো হৈছে কাষত কললৈ পানী অনা তিৰোতা। তেওঁ নম্বৰ সাঁথৰটো হৈছে এনেকুৱা কি প্ৰশ্ন আছে যাৰ উত্তৰ প্ৰতিটো সময়তে বেলেগ বেলেগ পোৱা যায়। বন্ধু বান্ধৱীসকল, এনেকুৱা কি প্ৰশ্ন আছে যাৰ উত্তৰ প্ৰতিটো সময়তে বেলেগ বেলেগ পোৱা যায়? ইয়াৰ উত্তৰটো হৈছে সময়, অৰ্থাৎ কেইটা বাজিলে। চৈধ্য নম্বৰ সাঁথৰটো হৈছে এনেকুৱা কি ফল আছে যিটো মানুহে দেখিব পাৰে কিন্তু কিনিব হ'লে নোৱাৰে। এনেকুৱা বাৰু কি ফল আছে যিটো মানুহে দেখিব পাৰে কিন্তু কিনিব হ'লে নোৱাৰে? ইয়াৰ উত্তৰটো হৈছে কষ্টৰ ফল। পোন্ধৰ নম্বৰ সাঁথৰটো হৈছে এডাল মাৰলি দুখন ছাল নবন্ধাকৈ থাকে সৰ্বতিকাল। এডাল মাৰলি দুখন ছাল নবন্ধাকৈ থাকে সৰ্বতিকাল। ইয়াৰ উত্তৰটো আপোনালোকে নিশ্চয় জানে। ইয়াৰ উত্তৰটো হৈছে কলপাত। ষোল নম্বৰ সাঁথৰটো হৈছে কি শক্তি কম হলে ল'ৰা ছোৱালীয়ে পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰে? কি শক্তি কম হলে ল'ৰা ছোৱালীয়ে পৰীক্ষাত উত্তীৰ্ণ হ'ব নোৱাৰে? ইয়াৰ উত্তৰটো হৈছে স্মৃতি শক্তি। বাৰু আপোনালোকে ভাবিছিল নে? কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আজি সোতৰ নম্বৰ সাঁথৰটো হৈছে কি বস্তু মানুহেই বনায় আৰু মানুহেই বচায় আকৌ কেতিয়াবা মানুহেই উঠায়? এনেকুৱা কি বস্তু আছে যিটো মানুহেই বনায় আৰু মানুহেই বচায় আকৌ কেতিয়াবা মানুহেই উঠায়? ইয়াৰ উত্তৰটো হৈছে পইচা। বন্ধু বান্ধৱীসকল, আমাৰ চেনেলটো ছাবস্ক্রাইব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব। বন্ধু বান্ধৱীসকল, আজি ওঠৰ নম্বৰ সাঁথৰটো হৈছে ভাবক ছোৱালীৰ বয়স ওঠৰ বছৰ, তেন্তে ছোৱালীগৰাকীৰ বাপেকৰ নাম কি? বন্ধু বান্ধৱীসকল, এই সাঁথৰটো অলপ লজিকেল কিন্তু ভালকৈ চালে ইয়াৰ উত্তৰ তেনেই সহজ। এইখিনিতে আপোনালোকৰ এটা অনুৰোধ, যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰি দিব আৰু এতিয়ালৈকে যদি আমাৰ চেনেলটো ছাবস্ক্রাইব কৰে তেতিয়াহ'লে ছাবস্ক্রাইব কৰি আমাক আগবঢ়াই যোৱাত সহায় কৰিব বুলি আশা ৰাখিছো। ধন্যবাদ। ইয়াৰ উত্তৰটো হৈছে বাপেকৰ নাম ভাবক। আমি প্ৰশ্নত কৈছিলো যে ভাবক ছোৱালীৰ বয়স ওঠৰ বছৰ, অৰ্থাৎ ছোৱালীগৰাকীৰ বাপেক হৈছে ভাবক। অলপ লজিকেল বাৰু, নহয়নে বন্ধু বান্ধৱীসকল? আজি ঊনৈশ নম্বৰ সাঁথৰটো আপোনালোকলৈ বুলি, এনেকুৱা কি ভাত খাব নোৱাৰি? ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনাই দিবচোন। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ ধন্যবাদ।